হয় আপোনাৰ সমস্যাটো জনাব। কংগ্ৰেচুলেচন, আপুনি মানে মা হবলৈ ওলাইছে। কংগ্ৰেচুলেচন, হেৰি কেনে হৈছে? 45 দিন। 45 দিন? মানে 45 দিনত পেটটো যথেষ্ট ডাঙৰ হৈছে নহয়? 45 দিন সময় দিছে। 45 দিনত যদি মই এইটো পেট কমাব নোৱাৰো, মোৰ চাকৰি যাব। প্ৰেগনেণ্ট হোৱা নাই। আপুনি মানে পুলিচ? হেৰি, আপুনি মানে নিশা অকল কুহুমীয়া গৰম পানী খোৱাটো কৰক, ভাত খোৱাৰ আগত নে পাছত। আৰু কিবা? অঁ, হেৰি অলপমান নিয়মিত খেলা ধূলাও কৰিব পাৰে। অঁ, খেলটো মই ৰেগুলাৰ খেলোঁ। গুড, ভেৰি গুড। কি খেল খেলে? কি খেল বুলি নাই, তাছে খেলোঁ। কেতিয়াবা আমি, কেতিয়াবা তিনি পাতি, কেতিয়াবা পইণ্ট ফিজ, এইবিলাকো চলি যায় আৰু। হয় হয়, হেৰি কৰকচোন, মই ইয়াতে চব লিখি দিছোঁ, আপুনি ভাল মেকানিক এজনক দেখুৱাই ল'ব দেই। ঠিক আছে, কিন্তু নেক্সট ছাৰ। হা? কি হৈছে আপোনাৰ? মোৰ মানে একো হোৱা নাই। নাম পেলু। পেলু? ৱাহ, কি ধুনীয়া নাম। ল'ৰাটোৰ পেটত পেলু হৈছে ছাৰ। আপুনি মানে বিয়া হোৱা? 3 বছৰ মানেই হ'ল। এখন লওক, এমাহ ল'ৰাটোক একো খাবলৈ নিদিব, যেতিয়া পেটত পেলুবোৰ একো খাবলৈ নাপাব, নিজে নিজে মৰি যাব, লওক। কিন্তু ছাৰ, নেক্সট। হয়, আপোনাৰ সমস্যাটোৰ বিষয়ে জনাব। সমস্যা? সমস্যা নিদলে গোটেই নাটকৰ বচন মাৰিছে। হেৰি ডাঙৰীয়া, আমি ইয়াত মানে নাটকৰ প্ৰেক্টিচ কৰা নাই, সাধাৰণভাৱে ক'লেও হ'ব দেই। নিচিঞৰিব। কি কৈছিল? সমস্যা? হয়, সমস্যা, আপুনি জানেনে? মই বাৰু কেনেকৈ জানিম আপোনাৰ কি সমস্যা? জুই লাগিছে। জুই? জুই ক'ত, কেতিয়া? ঐ, কোন কথা তই, জুই লাগিছে বোলে? এই ৰ'ব, জুই বজাৰত লাগিছে। কোনখন বজাৰত? এই সকলো বজাৰত। এই সেইটো কেনেকৈ সম্ভৱ হ'ব আকৌ? এই সেইটো আপুনি বুজি নাপাব। এই হেৰি, পানী আছে নেকি বাৰু? নিশ্চয়। আচ্ছা ছাৰ, মই মদটো এৰিব লাগিছিলে। কিয়? কাৰণ মদে মোক নেৰে। এনেই আপুনি মদ খোৱাৰ কাৰণে আপোনাক কোনেও বাধা প্ৰদান নকৰেনে? কোন মাইকেলৈ দম আছো মোক মদ খোৱাত বাধা দিবলে? ঠিকে আছে, এনেই আপোনাক ডেইলি কিমান মদ লাগে বাৰু? এটা ফুলটো লাগিবই মোক ডেইলি। ফুল এটা লাগে ন? হয় হয়, ঠিকে আছে, ঘপককৈতো এৰি দিব পৰা ধৰণৰ বস্তু নহয় মদটো, গতিকে আপুনি লাহে লাহে কমাই আনিব লাগিব ষ্টেজ ৱাইজ। আজিলৈকে যদি আপুনি ফুল খাই আছে, আজিৰে পৰা আপুনি হাফ খাওক। মানে ডেইলি দুটাকৈ হাফ ন? ঠিক আছে ছাৰ, থেংক ইউ। এটা কথা কি জানে, মদটো মই নিজেও এৰিবলৈ বহুত চেষ্টা কৰিছোঁ, কিন্তু নোৱাৰিছোঁ। মোৰ ঘৰ, ল'ৰা ছোৱালী, মোৰ পত্নী, সকলোৱে মোক এইটো গুচি গ'ল ছাৰ, কিন্তু মই মদটো এৰিব নোৱাৰিলোঁ ছাৰ। আমাৰ যেন সংস্কৃতিটোৱে মদৰ সংস্কৃতি হৈ পৰিছে, কি বিহু কি পূজা, মদ অকণমান লাগিবই।
খং উঠিলেও মদ, আনন্দ লাগিলেও মদ, দুখ লাগিলেও মদ। আৰু চবতকৈ জমনি কৰাটো কি জানে, একো যদি কামো নেথাকে এনেই থাকে, মদ অকণমানকে খাই দিওঁ বল। মই মদ এৰিব নোৱাৰোঁ, কিন্তু কেতিয়াবা কাৰোবাক মনৰ কথা ক'বলৈ মন যায়, সেইকাৰণে এনেকৈ গুচি আহোঁ কোনোবা এজন ডক্টৰৰ ওচৰলৈ। বেয়া নাপাব ছাৰ, মদক লৈ যদি আমাৰ আইনখন আৰু কঠোৰ হয় তেনেহ'লে বহুত নহ'বলগীয়া ঘটনাৰ পৰা আমাৰ সমাজখন বাচি থাকিব। ধন্যবাদ।